অবাধ বন্ধংকৰ পৰিণতিত ৰাজ্যত অব্যাহত আছে হাতী মানুহৰ সংঘাত। ছয়গাঁও চিৰাঙৰ পিছতে হাতী মানুহৰ সংঘাতে পুনৰ প্ৰাণ ল'লে এগৰাকী মহিলাৰ। বুধবাৰে নিশা শদিয়াস্থিত কৰ্দৈগুৰি অঞ্চলত লংপিত নামৰ ঠাইত সংঘটিত হয় এই হৃদয় বিতৰক ঘটনা। হাতী এটা আহিলে এতিয়া অহাত কওঁ খাওঁকে আওচ দিয়া কাৰণে কিনো কিনো আহিলে বুলি পিনি মই উঠি আহিলোঁ। দৰ্জাখন খুলি কিনি চাই চাওঁহি পোনে হাতীটোকে দেখিবলৈ পালোঁ। হেন তেনে হাতীটো অলপমান অঁতৰালে, অঁতৰাই কিনি মোৰ ল'ৰাটো ওলালে। এই পাছতহে দেখিছোঁ যে কি এই বোৱাৰীজনী এদায় কৰি থ'লে। ইয়াৰ পূৰ্বতেও অঞ্চলটোত সংঘটিত হৈছিল এনে কেইবাটাও দুৰ্ভাগ্যজনক ঘটনা। তাৰ পৰিত্ৰাণ বিচাৰি অঞ্চলটোৰ ৰাইজে আবেদন কৰিছিল বন বিভাগক, তৎসত্ত্বে কিন্তু গা নলৰিল বন বিভাগৰ। ৰজাঘৰে পাহৰিলে নিৰ্বাচনৰ আগতে দিয়া প্ৰতিশ্ৰুতিৰ কথা, পাহৰিলে সাধাৰণ জনতাৰ দুখ দুৰ্দশাৰ কথা। হতাশাৰ শব্দ বাজি থাকিল পৰিৱৰ্তনৰ শ্লোগান। গতিকে এই প্ৰতিবেদন দেখাৰ পিছত গা লৰিবনে বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ, নে এনেকৈ হাতী নিত আক্ৰমণতে পাণ হেৰুৱাই থাকিব ইজনৰ পিছত সিজনকৈ নিৰীহ লোক।